হৰতৰ বিখাল আধ্যাত্মিক অনুষ্ঠান শ্ৰীকৃষ্ণৰ ৰাসলীলা আৰু সমগ্ৰ অসমতে এই শ্ৰীকৃষ্ণৰ ৰাসলীলাৰ যি প্ৰস্তুতিক লৈ উখল মাখল পৰিবেশে বিৰাজ কৰিছে দুধনৈ ব্যতিক্ৰম নহয় নামনি অসমৰ ভিতৰত এখন অন্যতম ৰাসমেলাস্থলী হৈছে দুধনৈ সাৰ্বজনীন ৰাসমেলাস্থলী আৰু এইবেলি এই যি দুধনৈত অহা 26 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব লগা এই ৰাসমেলাত প্ৰায় 250 যে মাটিৰ প্ৰতিমূৰ্তি হে হাজি উলিয়াইছে আৰু মৃৎ শিল্পী সকলে এতিয়া ব্যস্ত হৈ পৰিছে এই প্ৰতিমাসমূহ নিৰ্মাণ কৰাত উদ্যোগতা আছে আমাৰ লগত তেখেতকৰ পৰা পোনে পোনে মই সমগ্ৰ যি কাৰ্যসূচীৰ বিষয়ে মই জানিব বিচাৰিম তেখেত আমাৰ হতে আছে কি ক'ব নামনি অসমৰ ভিতৰতে দুধনৈ ৰাসমেলাস্থলীখন এখন অন্যতম ৰাসমেলাস্থলী কি ধৰণে আগবাঢ়িছে আপোনালোকে হয় হয় দুধনৈ সাৰ্বজনীন ৰাস মহোৎসৱে এবিলি অহা 26 নৱেম্বৰৰ পৰা 10 ডিসেম্বৰলৈকে 15 দিনীয়া বনাদ্য কাৰ্যসূচীৰে আমি উদযাপন কৰিবলৈ আগবাঢ়িছো আৰু ইতিমধ্যে মৃৎশিল্পীসকলে তেওঁলোকে সুন্দৰভাৱে তেওঁলোকৰ প্ৰতিমা সজাই পৰা তুলিছে আৰু কেদিন পিছতে সম্পূৰ্ণ হৈ উঠিব গতেখিনি আৰু এবিলি আকৰ্ষণ বুলি ক'ব লাগিলে আমাৰ চন্দ্ৰযান আমি সুন্দৰভাৱে বৈদ্যুতিকৰণ কৰা হ'ব আৰু যেটো মূল মণ্ডপ খুব সুন্দৰভাৱে বৈদ্যুতিকৰণ কৰা হ'ব আমি আশা কৰিছো 40টা আমি এবাৰ ষ্টল বনাইছো ষ্টল বনাম আৰু তাৰে আমাৰ 10-15টা মান আমাৰ বৈদ্যুতিকৰণ কৰা হ'ব আৰু এইবেলি 15 দিনৰ কাৰ্যসূচীত আমি বিভিন্ন ধৰণৰ ভক্তমান ৰাজ্যক মনপুত হোৱাকে বা ভক্তমান ৰাজ্য মনোৰঞ্জনৰ কাৰণে বিভিন্ন ধৰণৰ আমি কাৰ্যসূচী হাতত লৈছো। আমি দেখিবলৈ পাইছো যেখন মূল তৰণ থাকে এই মূল তৰণখন আকৰ্ষণৰ কেন্দ্ৰবিন্দু হয় আসলতে এইবেলি কেনেকুৱা ধৰণৰ তৰণ নিৰ্মাণ কৰিছে। হয় অন্য বছৰে আমি মাটিৰে সজাইছিলো এইবেলি আমি কাপোৰৰে সজাম কিন্তু কাপোৰ সজালে আমি ব্যতিক্ৰম খুব সুন্দৰ হ'ব খুব সুন্দৰভাৱে সজাই তোৰা হ'ব এতিয়া এটা আধৰুৱা হৈ আছে গতিখিনি হোৱা নাই হোৱাৰ পিছত মানুহে বুজি পাব যে আসলতে কি সুন্দৰ বনাইছে গতিকে আমি আশা কৰিছো ৰাইজে যথেষ্ট ভাল পাব আমি অক্ক কিপনলে কৰা নাই আৰু দুধনৈ সাৰ্বজনীন ৰাস মহোৎসৱটো এটা ব্যতিক্ৰ আমি কোনো জুৱা টকা হেবিলাকৰ দ্বাৰা আমি অনুষ্ঠানটো নাপাতো ইয়াৰ ৰাইজক আমি ধন্যবাদ দিব লাগিব সকলো ৰাইজে হিলডল ভাঙি পেলাই বা আমাৰ উদযাপন সমিতিৰ বিষয়ববীসকলে তেওঁলোকৰ দান বৰঙণিৰে এই অনুষ্ঠানটো চলাই আহিছে আৰু ইয়াত থকা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে আমাক যথেষ্ট সহায় কৰে গতিকে সেই হিচাপে আমি এই ৰাস মহোৎসৱ আজি এই পৰ্যায়লৈকে আনিবলৈ সক্ষম হৈছো গতিকে আশা কৰিছো এইবিলিও যথেষ্ট ভাল হ'ব বিগত বছৰতকৈ এইবিলি আৰু যথেষ্ট ভাল হ'ব গতিকে বতৰো ভাল গতিকে ৰাইজৰ আমি সহায় সহযোগিতা আমি উদযাপন সমিতিৰ ফালৰ পৰা কামনা কৰিছো আৰু আপোনালোকে আমাৰ নিউজটো আজি প্ৰচাৰ কৰিবৰ কাৰণে যে আহিছে গতিকে আপোনালোকক এই সেগতে আমি উদযাপন সমিতিৰ ওপৰত ধন্যবাদ দিছো গতিকে আশা কৰিছো জহাবৰতকে যথেষ্ট ভাল হ'ব আৰু ৰাইজৰ সহাৰি যথেষ্ট পাম বুলি আমি উদযাপন সমিতি আশা কৰিছো 26 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব লগা এই ৰাসমেলা 15 দিনীয়াকৈ চলিব দুধনৈত আৰু দুধনৈবাসী ৰাইজৰ সহায় সহযোগিতাত এই ৰাসমেলাখন অনুষ্ঠিত হ'ব আৰু অন্যান্য বেলিতকে এইবাৰ যথেষ্টখিনি ব্যতিক্ৰমী যি পদক্ষেপ উদ্যোক্তা বা আয়োজক সমিতিয়ে গ্ৰহণ কৰিছে আৰু চন্দ্ৰযানকে ধৰি বৈদ্যুতিকভাৱে চলা কেইবাটা প্ৰতিমূৰ্তি তেখেতসকলে ৰাখিছে আৰু মূল তৰণখন প্ৰতিবাৰৰ নিচিনাকৈ এইবাৰেও ব্যতিক্ৰম হ'ব বুলি তেখেতসকলে ব্যক্ত কৰিছে গতিকে নিশ্চয়কৈ নামনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ আহিব আৰু ৰাস শ্ৰীকৃষ্ণৰ যি ৰাসমেলা সেয়া উপভোগ কৰিব।